জীৱনত ভালকৈ থাকিব বিচাৰিলে এটা কাম কেতিয়াও নকৰিবা কেতিয়াও কাকো অতিৰিক্ত ভাল নাপাবা কাৰণ এই ভাল পোৱাই সুন্দৰ এটা জীৱন ধ্বংস কৰি দিয়ে সেই ভালপোৱাই সুস্থ এজন মানুহক পাগল বনাই দিয়ে সেই ভালপোৱাই হাঁহি ধেমালিত থকা এজন মানুহক একেবাৰে নীৰৱ বনাই দিয়ে তুমি যদি কাৰোবাক মনৰ পৰা ভাল পোৱা তেনেহ'লে তোমাৰ মাজত কোনো ধৰণৰ লাজ নাথাকে তুমি ভালপোৱা মানুহজনক পোৱাৰ বাবে তোমাৰ যদি সকলোৰে আগত সৰু হ'ব দিয়ে সেইটো হ'বলৈ অলপো কুণ্ঠাবোধ নকৰা তোমাৰ মাজত কোনো ধৰণৰ সংকোচবোধ নাথাকে যিয়েই নহওক কিয় তুমি কেৱল তাকেই পাব বিচৰা কিন্তু শেষ পৰ্যন্ত তুমি তেওঁক নোপোৱা আৰু তুমি জীৱন কটোৱা অত্যন্ত কষ্টদায়ক হয় যদি কাৰোবাৰ তোমাক এৰি যোৱাৰ ইচ্ছা থাকে তেনেহ'লে দেখিবা অজুহাতৰ শেষ নাই কোনোবাই ঠগ খাইছে আৰম্ভণিতে আৰু কোনোবাই ঠগ খাইছে শেষত যিয়েই সঁচা প্ৰেম কৰে তেওঁ সদায় কান্দিব লগা হয় কোনোবাই তোমাৰ জীৱনৰ পৰা গুচি যোৱাৰ অৰ্থ হ'ল সঠিক মানুহজন তোমাৰ জীৱনত অহাৰ পথ মুকলি হোৱা সেয়েহে ভুল মানুহৰ কোনো স্মৃতি তোমাৰ মনৰ মাজত সাঁচি নাৰাখিবা কাৰণ সেই মানুহজনে যিদৰে তোমাক কষ্ট দিছিল তেওঁৰ স্মৃতিবোৰে ঠিক সেইদৰেই তোমাক কষ্ট দিব সকলোখনতে গুচি যোৱা মানুহজনৰ বাবে আপচোচ নকৰি তেওঁৰ কথা ভাবি নাথাকি নিজকে অন্য কামত ব্যস্ত ৰাখি জীৱনত আগবাঢ়ি যোৱা যিজনে কষ্ট দিব জানে তেওঁ কেতিয়াও ভাল পাব নাজানে আৰু ভাল পোৱাৰ মূল্য বুজি নাপায় যদি কোনোবাই সোধে জীৱনত ভালকৈ থকাৰ উপায় কি মই ক'ম নিজকে লৈ ব্যস্ত থকা নিজৰ বাবে যি কৰা দৰকাৰ সেইবোৰ মন পুতি কৰিবৰ চেষ্টা কৰা বুদ্ধিমান মানুহে কথা কম পাতে বেছি চিন্তা কৰে মনত ৰাখিবা যিটো মাছে মুখ বন্ধ ৰাখে সেইটো মাছ কেতিয়াও বৰশীত লাগি নধৰে মন বেয়া হ'লে প্ৰথমতে যিজন মানুহক ফোন কৰাৰ কথা তোমাৰ মগজুত আহে তেওঁ তোমাৰ প্ৰকৃত বন্ধু কোনেও নাচায় তুমি তেওঁৰ কাৰণে কি কৰিছা কেৱল মাত্ৰ চাই তুমি তেওঁৰ কাৰণে কি কৰা নাই এটি পাত্ৰই কলহক এদিন প্ৰশ্ন কৰিলে তুমি কিদৰে সকলো সময়তে যিকোনো অৱস্থাতে শীতল থাকা কলহে ক'লে মই সকলো সময়তে মনত ৰাখোঁ যে মই মাটিৰে তৈয়াৰী আৰু এদিন মাটিতেই মিলি যাম সেয়ে কিহৰ সং কিহৰ অহংকাৰ নিজকে কঠিন জীৱনত অভ্যস্ত কৰা কাৰণ বিলাসীতা চিৰস্থায়ী নহয় বেয়া সময়ত নহয় যিসকলে ভাল সময়ত তোমাৰ কাষত আহি তোমাৰ খবৰ লয় প্ৰমাণ কৰি চোৱা তেওঁলোকেই বেছি বিশ্বাসঘাতকতা কৰে এটা কথা কি জানা যাৰ চেহেৰা যিমান সুন্দৰ হয় তেওঁ সিমান বেছি অহংকাৰী হয় আৰু এজন মানুহ যিমান অহংকাৰী হয় তেওঁ সিমান নিষ্ঠুৰ হয় অলপ অৱহেলাতেই হেৰাই যায় কিছু মানুহ আৰু হেৰাই যোৱাৰ আগতে কোনেও কাৰো মূল্য নুবুজে কিন্তু যেতিয়া মূল্য বুজাৰ সময় হয় তেতিয়া সেই মানুহজন আৰু নাথাকে কেতিয়াও এনেকুৱা কাকো নিজৰ পৰা আঁতৰাই নিদিবা যিজনে তোমাক ভাল পায় যিজনে তোমাক অনুভৱ কৰে যিজন তোমাৰ প্ৰতি যত্নশীল আৰু যদি আঁতৰাই দিয়া কোনোবা এদিন নিশা টোপনি ভাঙিলে আকাশৰ ফালে চাই অনুভৱ কৰিবা তুমি হাজাৰ তৰাৰ মাজত এটি জোনাক হেৰুৱাই দিছা কাকো হহুৱাব নোৱাৰিলে অন্তত কাৰো চকু পানীৰ কাৰণ নহ'বা কাৰণ মানুহৰ প্ৰতিটোপাল চকু পানী অভিশাপ হৈ তোমাৰ জীৱনত পৰিব ৰূপ দেখাই কেতিয়াও সন্মান পোৱা নাযায় টকা দি কেতিয়াও ভালপোৱা কিনিব পৰা নাযায় এনেধৰণৰ মটিভেশ্যনেল ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব পুনৰ অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই খণ্ডটোৰ পৰা বিদায় লৈছোঁ ধন্যবাদ